আজি হোলি উপলক্ষে এনেকৈ মন্দিৰত গ'লোঁ, ভগৱানক আবিদ দি পেলাই ভগৱানৰ আশীৰ্বাদ ল'লোঁ। ঘৰত ডাঙৰৰ আশীৰ্বাদ লোৱাৰ পিছত এনেকৈ দুটা এটা গান বজালোঁ। দেন এনেকৈ লগৰবোৰক লগ ধৰিবৰ কাৰণে ঘৰৰ পৰা ওলাই আহিলোঁ। আজি হ'লেও গতিকে বাহিৰত ইমান ৰ'দ দিছে চাগে। ফাকুৱা আনিব পাহৰিলোঁ গতিকে দোকানৰ পৰা এক পেকেট কিনি ল'লোঁ। এনেকৈ ৰং কিনি পেলাই মই ছাৰৰ ঘৰলৈ ছাৰক ৰং লগাবলৈ গ'লোঁ। মই সৰু থাকোঁতে ছাৰে মোক টিউচন কৰিছিলে, ছাৰৰ পৰা আশীৰ্বাদো ল'লোঁ। পিছত ছাৰেও মোক ৰং লগাই দিলে। ঠিক এনেকৈ অভিজিতে ছাৰক ৰং লগাই ছাৰক সেৱা কৰি ছাৰৰ পৰা আশীৰ্বাদ ল'লে। দেন এনেকৈ আমি বাটলৈ আহিলোঁ। ইপিনে সৰু ভাইটিবিলাকে আমাক ৰং লগাবলৈ আহিছে, অভিজিত ভাইটিবিলাকক ৰং লগাই দি আছে। দেন এনেকৈ ভাইটিবোৰক ৰং লগোৱাৰ পিছত ভাইটিবোৰো অভিজিতক এনেকৈ ৰং লগাই দি আছে। ফটা দিম বুলি কৈ গোটেই মুখতে ৰং খানি দিলে। এনেকৈ মোকো তেওঁলোকে ৰং লগাই দিলে। সেই পিছত ময়ো এনেকৈ ভাইটিবোৰক গালত এনেকৈ ৰং লগাই দিলোঁ। দেন গুড্ডু আৰু নভজিতকৈ ইপিনে ৰং লগাই দিলোঁ। ইপিনে গুড্ডুৰ মুখখন দেখিবলৈ একদম হনুমানৰ দৰে হৈছে। আৰু এনেকৈ দুজন ভাইটিক লগ পালোঁ, এনেকৈ তেওঁলোককো ৰং লগাই দিলোঁ। ইপিনে আমাৰ বন্ধু নয়নো আহি ওলাল, অভিজিত ইয়াৰ মূৰতে ৰং লগাই দিলে। দেন আমাৰ লগৰবোৰৰ মাজতে ধূলি বালি উৰালোঁ। চ' আজি বিশেষ ক'তো আমাৰ যোৱা নহ'লে, লগৰ কেইটাৰ লগতে এনেকৈ হোলী খেলিলোঁ। ঘৰত আহি পোৱাৰ পিছত ৱেট লছ কৰিবলগীয়া চেকআপ আছিলে, গতিকে মই ডাইৰেক্ট চেণ্টাৰলৈ আহিলোঁ। চ' এনেকৈ নিজৰ কামবোৰ শেষ কৰি মই ডাইৰেক্ট ঘৰলৈ উভতিলোঁ। চ' আজি দিনটোৰ সৰুকৈ বনোৱা এইটো এটা মিনি ব্লগ আছিলে। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে আপোনালোকে লাইক কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব।